হেল্ল' এণ্ড ৱেলকাম বেক টু দি এনাদাৰ ভিডিঅ'। নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আই জি টেকনিকেল লৈ। আজি আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ এটা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। বন্ধু বান্ধৱীসকল, বন্ধন আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ সন্দৰ্ভত এটা ডাঙৰ আপডেট, এটা বিগ ব্ৰেকিং, এটা নতুন আপডেট আপোনালোকৰ কাৰণে লৈ আহিছোঁ। তো বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে মাইক্ৰ' ফাইনেন্স কোম্পানীৰে চৰকাৰৰ বুজাবুজি চুক্তি ৰাজহুৱা কৰিবলৈ দাবী উত্থাপন কৰা হৈছে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহে ঋণগ্ৰস্ত মহিলালৈ আদালতৰ জৰিয়তে জাননী প্ৰেৰণ কৰা কাৰ্য তৎকালীনভাৱে বন্ধ কৰাৰ দাবীত কালি মাইক্ৰ' ফাইনেন্স শোষণ বিৰোধী যৌথ মঞ্চৰ এটা সজাতি দলে নগাঁও জিলা উপায়ুক্তৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে স্মাৰক পত্ৰখনত মাইক্ৰ' ফাইনেন্সৰ সকলো ঋণগ্ৰস্ত মহিলাৰ বাবে ঋণ মুক্তি আবেদন প্ৰ পত্ৰ কোম্পানীসমূহক প্ৰেৰণ কৰিবলৈ নিৰ্দেশ দিয়া আৰু মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহৰ লগত চৰকাৰে কৰা বুজাবুজি চুক্তি ৰাজহুৱা কৰাৰ বাবে দাবী জনোৱা হয়। ইয়াত আপোনালোকে নিশ্চয় গম পাইছে বন্ধু বান্ধৱীসকল, অক্টোবৰ মাহৰ ভিতৰত এই দাবীসমূহ কাৰ্যকৰী নকৰিলে নৱেম্বৰ মাহৰ পৰা ঋণগ্ৰস্ত মহিলাসকল ৰাজপথলৈ ওলাই আহিব বুলি স্মাৰক পত্ৰত স্পষ্ট কৰি দিয়া হৈছে। সজাতি দলটোত মঞ্চৰ জিলা সভানেত্ৰী মঞ্জু কোঁৱৰ, সম্পাদিকা আয়েশা বেগমৰ লগতে ললিতা ডেকা, গোপী বৰ্মন, ৰশ্মি দেৱী, ববী দেৱী, ববী শৰ্মা আদিয়ে অংশগ্ৰহণ কৰে। তো বন্ধু বান্ধৱীসকল, ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে মাইক্ৰ' ফাইনেন্স কোম্পানীৰে চৰকাৰৰ বুজাবুজি চুক্তি ৰাজহুৱা কৰিবলৈ এইসকল মহিলাই তেওঁলোকে দাবী উত্থাপন কৰিছে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকুৱা ধৰণৰ মাইক্ৰ' ফাইনেন্স ৰিলেটেড আপোনালোকে আপডেটসমূহ পাবৰ কাৰণে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, যাতে বন্ধু বান্ধৱীসকল যেতিয়া চৰকাৰৰ ফালৰ পৰা নতুন নতুন আপডেট আহিব আপোনালোকে এইটো চেনেলৰ জৰিয়তে আপোনালোকে পাই যায়। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এতিয়ালৈকে আই জি টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আজিলৈ আহিছোঁ, নমস্কাৰ, জয় আহোম, বাই বাই, টেক কেয়াৰ গাইজ।